অঁ নিশ্চয়কৈ নগাঁৱৰ পৰা উজনি অসমলৈকে মাছ ৰপ্তানি নকৰাক সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতেই এতিয়া আমি দেখুৱাব বিচাৰিছোঁ কি ধৰণে দৰঙৰ অৰ্থাৎ মঙ্গলদৈৰ যিসকল মৎস্য পালন এই মৎস্যপালকসকলে কি ধৰণে মঙলদৈ তথা বৃহত্তৰ অঞ্চলৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে এয়া দেখুৱাইছোঁ এয়া মঙ্গলদৈৰ দৃশ্য আৰু মঙলদৈত এইসকল মৎস্যপালকে আচলতে মৎস্য পালনৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে লগতে এইসকল মৎস্যপালকেই আচলতে মঙলদৈ তথা দৰঙৰ বিভিন্ন বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আৰু মঙলদৈ দৰঙৰে নহয় আচলতে গুৱাহাটীলৈকেও এই এইসমূহ পুখুৰীত উৎপাদিত যিসমূহ মাছ এইসমূহ মাছ থলুৱা মাছ আচলতে ৰপ্তানি কৰিবলৈ সক্ষম হৈছে আমি কথা পাতিলে চেষ্টা কৰিম যিহেতু মঙলদৈ বহু যুৱক এইধৰণে মৎস্য পালনৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে কিমান পুখুৰী আপোনালোকৰ হাতত আছে এই ধৰণে আপোনালোকে মাছ আমাৰ হাতত মোটামুটি এতিয়ালৈকে ত্ৰিছটামান পুখুৰী আছে আৰু এই পুখুৰীৰ পৰা আমি গোটেই আমাৰ এই অঞ্চলত দৰং বা ওদালগুৰি গোটেই ডিষ্ট্ৰিকতে আমি মাছ বিক্ৰী কৰোঁ আৰু কোনো ধৰণৰ এটা মেডিচিন নহয় আমাৰ চব থলুৱা খাদ্য আমাৰ গুদা হওক আৰু বেহাৰৰ খলহে হওক এইখিনি আৰু গুৱাহাটীলৈ আমাৰ প্ৰতিদিনে ৰপ্তানি কৰা হয় আমাৰ ডেইলি প্ৰায় দুই তিনি কুইণ্টেল বা দুই কুইণ্টেলকৈ প্ৰায় আমি ৰপ্তানি কৰা যায় আৰু এতিয়া প্ৰয়োজন হ'লে উজনিলৈ আমি মাছ চাপ্লাই দিবলৈ আমি বস্তুত আছোঁ কি কি মাছ আপোনালোকৰ ৰৌ আছে ভকুৱা আছে ব্ৰিকেট আছে চিলভাৰ আছে ৰৌ মিৰ্গেট গোটেই গোটেইখিনি মাছ আমাৰ মাজত মজুত আছে নিশ্চয়কৈ এই অকল থলুৱা খিলঞ্জীয়া যিসকল যুৱক তেওঁলোকে এইধৰণে মৎস্য পালন কৰিছে আৰু মৎস্য পালন কৰি এই মাছসমূহ আচলতে বজাৰ দখল কৰিবলৈ সক্ষম হৈছে এই মাছসমূহ বিক্ৰী কৰিবলৈ সক্ষম হৈছে অসমৰ বিভিন্ন বজাৰত তেওঁলোকে উল্লেখ কৰিছে যে প্ৰয়োজন হ'লে উজনিলৈকেও তেওঁলোকে এই মাছ তেওঁলোকে ৰপ্তানি কৰিবলৈ সক্ষম হ'ব কি ক'ব যে আচলতে মৎস্য পালন কৰি দৰঙৰ বহু যুৱক বহু লোক স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে আৰু লগতে দৰঙৰ নাম এটা আছে আচলতে দৰঙৰ পুখুৰী যথেষ্ট আছে দৰঙত এইসমূহ পুখুৰীত মৎস্য উৎপালন কৰি প্ৰয়োজন হ'লে যদি অসমৰ বিভিন্ন প্ৰান্তলৈকে ৰপ্তানি কৰিব লাগে ৰপ্তানি কৰিব পৰা অৱস্থাত আছে আমাৰ অসমৰ দৰঙৰ যুৱকসকল হয় আছে দৰঙৰ ইতিহাস ৰজাৰ দিনীয়া আমাৰ বহুত ডাঙৰ ডাঙৰ পুখুৰী আছে দৰঙত ইচ্ছা কৰিলে আমি উজনি অসম নামনি অসম নহয় গোটেই অসমতে আমি মাছ চাপ্লাই দিব পৰা আমাৰ এটা সক্ষম আছে দৰং ডিষ্ট্ৰিক্টৰ পৰা গতিকে ইয়াত যথেষ্টখিনি আমাৰ থলুৱা যুৱক যুৱতীসকল আগবাঢ়ি আহিছে আৰু ইতিমধ্যে আমাৰ গুৱাহাটীলৈকে বা আমাৰ এই দৰং ডিষ্ট্ৰিকলৈকে যিখিনি প্ৰয়োজনীয় দৰকাৰী মানে যিখিনি মাছ লাগে সেইখিনি আমাৰ ইতিমধ্যে চাপ্লাই দিয়েই আছে কিন্তু এতিয়া যদি প্ৰয়োজন এতিয়া কৈছোঁ যে উজনি অসমলৈকে নগাঁৱৰ পৰা যোৱা মাছ তেওঁলোকে নগাঁৱৰ পৰা মাছ নপঠায় উজনিলৈকে প্ৰয়োজন হ'লে সেই বজাৰসমূহ দৰঙৰ যিসকল যুৱক তেওঁলোকে উঠি অহা যুৱক খিলঞ্জীয়া যুৱক তেওঁলোকে দখল কৰিব পাৰিব নিশ্চয় নিশ্চয় কৰিব ইয়াত কোনো মানে ডিমত নায়েই লাগিলে আজিৰ পৰাই আমি পঠাই দিম এনেকুৱা আমাৰ মজুত আছে আমাৰ মাছ আছে আমাৰ থলুৱা ব্যৱসায়ীসকল আছে আৰু যি তেওঁলোকে মানে মাছ নপঠায় বুলি কৈছে ভালে কথা তেওঁলোকৰ মাছ খাই আপোনালোকৰ স্বাস্থ্যহে হানি হ'ব সেইটো হ'ল আপোনালোকৰ দুইদিন তিনিদিনত ডাঙৰ কৰা ইউৰিয়া সাৰ দি কিবা দি কিবা কিবি ঔষধ এইবিলাক শুনি থাকোঁ শুনা কথা টিভি পত্ৰ দেখাই থাকে বিভিন্ন চেনেলৰ জৰিয়তে আমি চাওঁ মাছ কেনেকৈ উৎপাদন কৰে কিবা সাৰ দি কিবা দি কিবা বস্তাই বস্তা কিবা পেলাই দিয়ে কিন্তু আমাৰ ইয়াত সেনেকুৱা নাই আমাৰ ইয়াত লোকেল আমাৰ মানে গাঁৱলীয়া যিখিনি খাদ্য আপোনাৰ চাউলৰ গুড়া হওক বেহাৰৰ খলিটো হওক মানে এনেকুৱা যিখিনি গাঁৱলীয়া খাদ্যত সেইখিনি দি কিনে আমি মাছ ডাঙৰ কৰোঁ আমি মাছ পোহোঁ ইতিমধ্যে আমাৰ বিভিন্ন অঞ্চলত ইয়াৰ পৰা আমাৰ মাছ ৰপ্তানি হৈ থাকে আৰু প্ৰয়োজন হ'লে দৰকাৰ হ'লে বিশেষ যদি কিবা এনেকুৱা হয় আমি আজিৰ পৰাই উজনিৰ মাছ ৰপ্তানি কৰিবলৈ সাজু আছোঁ বেছিকৈ পুনৰ কৈছোঁ যে দৰঙৰ অৰ্থাৎ মঙ্গলৈৰ যিসকল যুৱক আচলতে খিলঞ্জীয়া যুৱক এই খিলঞ্জীয়া যুৱকসকলে এইধৰণে মৎস্য পালন কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে আৰু মৎস্য পালনৰ জৰিয়তে যি মাছৰ যিখন বজাৰ এই বজাৰখন কিন্তু দখল কৰিবলৈ সক্ষম হৈছে এইসকল যুৱকে এই ধৰণে পুখুৰীসমূহত মাছ উৎপাদন কৰে আৰু মাছ উৎপাদন কৰি বিভিন্ন প্ৰান্তলৈকে ৰপ্তানি কৰে আচলতে এটা স্বাৱলম্বী লগতে প্ৰত্যাহ্বান জনাবৰ কাৰণে দৰঙত এই যুৱক খিলঞ্জীয়া যুৱকসকল বহুত আছে নিশ্চয় সাজু নিশ্চয় আমাৰ দৰং জিলাৰ যিটো আমাৰ মৎস্য ব্যৱসায় এই মৎস্য ব্যৱসায়ত আমাৰ দৰং অথবা উত্তৰ পূব মঙ্গলৈত আমাৰ অসমীয়া কিছুমান এই কিছু যুৱক ওলাই আহিছে এই মাছৰ ব্যৱসায়লৈ আৰু যিহেতু আমাৰ অসমীয়া ল'ৰাখিনি এটা সুবিধা অলপ কম পাই আহিছে কাৰণ বজাৰত লৈ গ'লে এটা দালাল চিষ্টাম সোমাই আছে কাৰণ এই দালাল চিষ্টেমখিনিৰ কাৰণে আমাৰ অসমীয়া যুৱকখিনি বা আমি যিখিনি পইচা বা যিখিনি মাৰ্কেটত আমি মূল্য পাব লাগে সেইখিনি আমি আজিলৈ পাবলৈ সমৰ্থ চৰকাৰে চৰকাৰে এই এইসকল যুৱকক সুবিধা দিব লাগে হয় এই এক শ্ৰেণী ধৰ আমাৰ মিয়া দালাল শ্ৰেণীখিনিৰ কাৰণে আমাৰ এই যুৱকখিনিক মানে অলপ আগভেটা দিয়াৰ দৰে তেনেকুৱা হৈ আহিছে আৰু আমি আমি দেখিবলৈ পাই আহিছোঁ যদি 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 আমাক এইখিনি সুবিধা দিয়ে গতিকে আমাৰ নিজাকেও দুটা দুটা পুখুৰী আছে কাৰোবাৰ এটা আছে গতিকে আমাৰ অসমীয়া যুৱকখিনি আমাৰ থলুৱা যিখিনি আমি মাছ উৎপাদিত ব্যৱসায় ভিত্তিত আমি আগবাঢ়িছোঁ নিশ্চয় আমি উপকৃত হ'ম আৰু চৰকাৰক আহ্বান জনাম যে আমাৰ অসমীয়া যুৱক যাতে আৰু ওলাই আহে আৰু অসমীয়া যুৱককো আমি আহ্বান জনাম যে আমাৰ দৰে আৰু আমাৰ এইখিনি যুৱকৰ দৰে যাতে মাছ ব্যৱসায়ত বা মৎস্য ব্যৱসায়ত ওলাই আহি বিভিন্ন জেগাত আমি যাতে ব্যৱসায়িক বহল ভিত্তি নিশ্চয় বজাৰ দখল কৰিব পৰা যায় তাৰ কাৰণে আচলতে চৰকাৰেও তেওঁলোকক সহায় কৰিব লাগে লগতে আমি দেখুৱাইছোঁ এইসকল আচলতে খিলঞ্জীয়া যুৱক এইসকল খিলঞ্জীয়া যুৱকে মৎস্য পালনৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে আৰু বিশেষকৈ ক'ব লাগিব যে যিসময়ত বজাৰ উজনি অসমলৈকে মাছ নপঠায় বুলি যিসময়ত একাংশই কৈছে আৰু তেনে সময়তে কিন্তু এইসকল খিলঞ্জীয়া যুৱক সাজু হৈছে প্ৰয়োজন সাপেক্ষে উজনি নহয় অসমৰ বিভিন্ন প্ৰান্তলৈকে এই মাছ তেওঁলোকে ৰপ্তানি কৰিবলৈ ৰপ্তানি কৰিব পাৰিব কাৰণ মঙলদৈ তথা দৰঙত যিসমূহ পুখুৰী আছে এই পুখুৰীসমূহ খিলঞ্জীয়া যুৱকসকলে মৎস্য পালন কৰি আহিছে প্ৰতি বছৰে আৰু এই এখন বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আৰু প্ৰয়োজন সাপেক্ষে আচলতে উজনিৰ বজাৰো দখল কৰিবলৈ সাজু আছে বুলি ইতিমধ্যে যিসকল খিলঞ্জীয়া যুৱক তেওঁলোকে উল্লেখ কৰিছে